নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ অৰ্জুন টেক চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা নহয় আজি আমি ডাউনলোড কৰা দেখুৱাম আপোনাৰ B.com BA আৰু B.sc। তো এইটো ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ BA আপোনাৰ B.com BA আৰু B.sc সকলো ধৰণৰ পৰীক্ষাৰ যিহেতুকে ৰুটিন চেঞ্জ কৰা হৈছে। তো আজি আমি ডাউনলোড কৰা দেখুৱাম। যদি আপুনি এতিয়ালৈকে ৰুটিনটো পোৱা নাই তেনেহ'লে নিশ্চয় ভিডিঅ'টো শেষলৈকে চাই যাব। তো বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যদি অৰ্জুন টেক চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ৰঙা ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰি আৰু ওচৰতে থকা বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ আৰু কিবা অসুবিধা পালে নিশ্চয় কমেণ্টত জনাব। তো বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই আহি গ'লোঁ আৰু লিংকটো মই দি দিম, আপুনি তলৰ আপুনি স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত ইয়াতে আপোনাৰ লিখা আছে ইম্পৰ্টেণ্ট ৱেব লিংক অফ গুৱাহাটী ইউনিভাৰ্চিটি এক্সাম ৰুটিন 2018। ইয়াতে আপোনাৰ জিউ BA আৰু B.sc ফাৰ্ষ্ট ছেমিষ্টাৰ, দ্বিতীয়টো হৈছে আপোনাৰ জিউ B.com ফাৰ্ষ্ট ছেমিষ্টাৰ ৰুটিন। এইটো আপোনাৰ যি আছে জিউ BA আৰু B.sc থাৰ্ড ছেমিষ্টাৰ ৰুটিন। আৰু এইটো হৈছে জিউ থাৰ্ড ছেমিষ্টাৰ ৰুটিন আৰু জিউ BA B.sc ফিফ্থ ছেমিষ্টাৰ আৰু এইটো আপোনাৰ B.com ফিফ্থ ছেমিষ্টাৰ আৰু এইবিলাক অফিচিয়েল নটিফিকেশ্যন। আপুনি কোনটো ইয়াৰৰ হয় মই একবাৰ দেখাই দিছোঁ। থাৰ্ড ছেমিষ্টাৰটো জিউ B.com থাৰ্ড ছেমিষ্টাৰ, এইটো ক্লিক কৰাৰ লগে লগে খোল খাই যাব। এতিয়া আপুনি ডাউনলোড কৰি ল'ব পাৰিব। এইটো চাওক, আপোনাৰ B.com থাৰ্ড ছেমিষ্টাৰৰ পৰীক্ষা ষ্টাৰ্ট হ'ব আপোনাৰ 22 নৱেম্বৰ 2018। যিটোকে তিনিটা পেপাৰ হ'ব, ইলেকশ্যন আছে মাজত। তো সেইবাবে 15 তাৰিখৰ পিছত কৈছিলে। তো ঠিকে দিছে তেওঁলোকে ৰুটিনটো। আপোনাৰ 15 তাৰিখৰ পিছত হোৱাৰ কথা আছিলে। তো ইয়াতে আপোনাৰ 15 তাৰিখৰ পিছত হ'ব, ফাৰ্ষ্ট তিনিটা পৰীক্ষা হ'ব আপোনাৰ 22 তাৰিখ হ'ব, 26 তাৰিখ আৰু 28 তাৰিখ। এইটো হৈ গ'ল এইটো মাহৰ। আৰু নেক্সট মাহত আপোনাৰ 15 তাৰিখৰ পিছত হ'ব 3খন পেপাৰ। আপোনালোকৰতো ছেম হ'ব যদি আপোনাৰ এইটো মাহৰ পৰা ষ্টাৰ্ট হয়। তো আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে। একবাৰ দেখা দিছোঁ BA দেখা দিছোঁ একবাৰ। BA থাৰ্ড ছেমিষ্টাৰ ক্লিক কৰিলোঁ মই। ক্লিক কৰাৰ পিছত অলপ শ্ল' হৈছে নেটটো, আহি গ'ল। এইটো আপোনাৰ BA থাৰ্ড ছেমিষ্টাৰৰ চাওক, আপোনাৰ 22 তাৰিখ আছে, 26 তাৰিখ, 27 তাৰিখ, 28 তাৰিখ, 29, 30 তাৰিখ, আকৌ আপোনাৰ 17 তাৰিখৰ পিছত। তো ছেমে। আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কিবা অসুবিধা পালে নিশ্চয় কমেণ্টত জনাব। তো আজিলৈকে যদি চেনেলটো এতিয়ালৈকেও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈকে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। মোৰ ভিডিঅ' ছাবস্ক্ৰাইব কৰক। থেংক ইউ, জয় অসম। আৰু লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আজিলৈকে থেংক ইউ, জয় অসম।